হাই ফ্রেন্ডস, মই পুনৰ আহি গ'লোঁ নতুন খবৰ নতুন আপডেটৰ সৈতে। অভিনেত্ৰী আইমী বৰুৱাই তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছত শ্বেয়াৰ কৰিছে এটা ভিডিঅ'। তাত আমি দেখিবলৈ পাইছোঁ অভিনেত্ৰীগৰাকীয়ে তেওঁৰ পুত্ৰ বীৰৰ লগত গৈছে এটা ইনগ্ৰেশ্যনত, আৰু এই ইনগ্ৰেশ্যনৰ কিছু মুহূৰ্ত এই ভিডিঅ'টোৰ মাজেৰে আইমী বৰুৱাই শ্বেয়াৰ কৰিছে। স্ক্ৰীণত দেখি থকা ফটোখন আইমী বৰুৱাই শ্বেয়াৰ কৰি তেওঁ লিখিছে যে, এদিন লৰালৰিকৈ আমি কৰাবলৈ যাওঁতে মাৰ কাপোৰযোৰ ভালকৈ চোৱা নাছিলোঁ। বাহিৰত আহিহে দেখোঁ যে মেখেলাখন চুটি হৈ আছে। মেখেলাখন টানি এইদৰে ঠিক কৰোঁতে বীৰে মোবাইলত এই ফটোখন ধৰি ৰাখিলে। পুৰণি ফটো যদিও, মুহূৰ্তটো আমাৰ বাবে বৰ মৰম লগা। সেয়ে সাঁচি থোৱাৰ আৰু আপোনালোকৰ সৈতে বিনিময় কৰাৰ স্বাৰ্থত এইদৰে আগবঢ়ালোঁ।